তো হেলো গাইছে, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ। আৰু আপোনালোকে চাই আছে ফানুদবিন্দু। তো গমে পাইছে ক'ত যাম এতিয়া, থামলাইন খন চাই। তো বিকাশ দা আহি আছে বঙাইগাঁৱত, মানে এটা মিটআপ ৰাখিছে আৰু সেই কাৰো ল'ব নতুন। তো কি কাৰ লয় একদম চাই থাকক সেইখনলৈকে ভিডিঅ'টো, তো গম পাব। আৰু ব্লেক ড্ৰেছ কোড যিহেতু চব একদম পুৰা ব্লেক, ব্লেক শ্বাৰ্ট লগাইছো, ব্লেক শ্বুজ, চব ব্লেক আৰু মানে। তো বলক তাতে যাই লগ পাই আছো। বঙাইগাঁও আহি পালো শালমৰাত, চালে ইয়াক ৰখি ৰখি এতিয়াহে আহি পালো, ইমান লেট কৰে। লেট নহয় গাইছ, টাইমত আহিছো, আধা ঘণ্টা লেট কৰিছে। তাৰপিছত বঙাইগাঁৱত আহিলো, এতিয়া অলপ কিবা কিবি কাম আছে, তাৰপিছত তাতে যাই আছো। ফাইনেলি ইয়াত আহি পালো, তো ইয়াত চবেই আছে, মাত কৰি আছে বিকাশ দাক। বিদ্যুতৰ ছোৱালীটো ৰিভিল কৰি গাৰ্লফ্ৰেণ্ড নে নাই আনবক্সিং করালেকে ইয়াত থাকি মানে হাই মানু সব মানু হাই নেক্সট লেভেল ফেমিলি একদম পুরা ইয়াত হয়ে আছে। সাপোর্ট করে যাব, যান চাই আছে সকলে মরম দিব। আৰু তোমাৰ কাৰণে এটা গিফ্ট আছে, অলপ পিছত
হোটেল জানবিত কেনেকুৱা লাগিল এটা আজি বহুত বহুত এটা হিষ্ট্ৰি হৈ গল বহুত ভাল লাগিল আজি ৰিয়েলি এটা হিষ্ট্ৰি হল বয়াগৰ মৰম ইয়াকে বোলে এনেকুৱা দেখা নাছিল ইউটিউব যুগত ইউটিউব যিটো মানে গাড়ী হেণ্ডেড অভাৰ টেকেন অভাৰ এই ধৰণৰ ভিৰ কেতিয়াও দেখা নাই চাগে ইণ্ডিয়াত এইটোৱে প্ৰথম হ'ব আৰু এইবাৰ আছে গুৰুংগাৰ গাড়ীখন আপোনালোকে নিশ্চয় মৰম দিব হোটেল জাহ্নবীত যাই লগ পাই আছো হোটেল জাহ্নবীত আহি পালো ইয়াতো একদম পুৰা মানুহ পুরা খানা চানা হল সব দেখা নাই কেনেকুয়া পুরা টেস্ট আর কেনেকুয়া লাগছে আহে মানা চাই কেনেকা মজা মজা আর ভিডিওটো কেনেকুয়া হয়েছে কমেন্ট জানাই দিব আর ধামাকা ধামাকা ভিডিও আই আছে আপোনালোকে